Hey guys, Dibrugarh akohon notun restaurant opening koile jar naam hoise da chaat ko dot so bohute dhuniya dhuniya restaurant aur resort aur video mai apunokor agole loi ahu aur ekhon restaurant chaatar karone famous hoy jodi apunoke chaat khai bhal pai varieties of chaat here available ase with south indian dishes ase aur vitora interior to seriously koiso bohute dhuniya next thing to resort kunkon restaurant video lage comment box o janat he to video pai jabo channel to subscribe koile guys Guys, the chart core dot. Ekhon restaurant, notun restaurant hoy ekhon. Aro ekhon restaurant bhitor le jabo logia interior design to dekhaungo. Kenu koi aise restaurant kon? Ebar ekhon dozan khuli lesu. Aro ekhon ekol total apnalogor restaurant kon sailok. Ki dhuniya ke khoyai se dekhe khokol. Ebo shoki dogi aise boha dhuniya ke zaga aise. Aro yate apnalogor cash counter pratham humai paise. Ebar restaurant kon khula hai mene kinnam ki mandi hoy sa apnalogor? One week hoise na. To one week hoise restaurant kon khula aur ma video bana bolay ahi golu yate. To gute restaurant kon apnalog dekhai so khoru. কিন্তু বহুত ধুনীয়া লাগিছে ৰেষ্টুৰেণ্ট সেইসলি আপোনালোকে এবাৰ চাওক ওকে আৰু এইফালে বহা জেগা আছে ধুনীয়াকৈ আপোনালোকে বহিব পাৰিব আৰু এইফালে চাই লওক ফটো চটো মাৰি ভাল পাব আৰু ইয়াৰ প্ৰপাৰ এড্ৰেছটো মই আপোনাৰ ভিডিঅ' শেষত দি আছোঁ এইখনে হৈ গ'ল ৰেষ্টুৰেণ্ট দ্য চাট কডত দ্য চাট কোম্পানী হয় আৰু ইয়াত বিভিন্ন ধৰণৰ চাট কাৰণে মানে এভেইলেবল আপোনালোকে যদি চাট খাই ভাল পায় আৰু চাউথ ইণ্ডিয়ান ডিছো পায় ইডলি ধোচা ইডলি ফ্ৰাইড কিবা কিবি বহুত বিভিন্ন ধৰণৰ এনেকুৱা বস্তু পোৱা যায় মই মেনুখন আপোনালোকক দেখাবৰ কাৰণে গৈ আছোঁ প্ৰথমে আপোনালোকক মই ৰেষ্টুৰেণ্টখনৰ ইণ্টেৰিয়ৰটো দেখাই লৈছোঁ কেনেকুৱা ধৰণৰ ৰেষ্টুৰেণ্ট আছে কেনেকৈ সজাইছে ভিতৰৰ এটা জেগা দেখাইছোঁ ইমান ধুনীয়াকৈ ইয়াত বহিব কাৰণে জেগা আছে মানে আপোনালোকৰ ফুল্লি এয়াৰ কণ্ডিচন ৰেষ্টুৰেণ্ট আছে আৰু ইয়াত আপোনালোকে বহি পেলাই ধুনীয়াকৈ টেবুল চেবুল ছেট আপ কৰা আছে ধুনীয়াকৈ বহিব পাৰিব আৰু এটা জেগা আছে মই দেখাই দিম আপোনাক চাট খাই যদি ভাল পায় বিভিন্ন ধৰণৰ চাট আপোনালোকে পাব ইয়াতে সো মই আপোনাক মেনুখন দেখাই আছো বলক আমি এতিয়া ভিডিঅটো খানালে আৰম্ভ কৰো ৰেষ্টুৰেণ্টখনৰ আপোনালোকৰ মেনু কাৰ্ডখন মই দেখাবৰ কাৰণে গৈ আছোঁ ইয়াত চাওক আপোনাৰ বিভিন্ন ধৰণৰ চাট আছে চ' আপোনালোকে চাওক পানী পুৰি দহি কচৰি ৰাস কচৰি চাট পাপৰি চাট মিক্স চাট আলু টিকি চাট কচৰি চাট বিভিন্ন ধৰণৰ আপোনালোকৰ চাট আছে তাৰ উপৰি আপোনালোকে চাউথ ইণ্ডিয়ান ডিছ পাই যাব ইডলি চাম্বাৰ আৰু কিবা কিবি আছে এইবোৰ আছে প্লেইন উত্তাপা মচলা উত্তাপাম কিবা কিবি আছে চব মানে আপোনালোকে খাব পাৰিব মেনুখন চাই ল'ব চবলক আমি ইয়াৰ পাছতে মানে খানাৰ টেষ্টটো কৰি চাওক আল্টিমেটলি ৰেষ্টুৰেণ্টখন যিমানেই ধুনীয়া নহওক কিয় মানুহৰ মানে খানাৰ টেষ্টটোৱে মেইন ঠিক আছে চবলক আমি এতিয়া মানে খাই চাওঁ কেনেকুৱা লাগে আৰু গোটেই ৰেষ্টুৰেণ্টখন দেখুৱাৰ পাছত এতিয়া আমি আহোঁ মানে খানালৈ আহোঁ মই দুটা তিনিটা আইটেম ইয়াত টেষ্ট কৰিবৰ কাৰণে লৈছোঁ এইটো হৈ গ'ল মাছালা উত্তাপাম এবাৰ দেখাই দিছোঁ এইটো মাছালা উত্তাপাম আছে আৰু এইটো আছে আমাৰ কি আছে এইটো আলু টিকি চাট আছে এইটো আলু টিকি চাট পাৰ কৈছোঁ আলু টিকি চাটটো টেষ্ট কৰিম আৰু এইটো হৈ গ'ল মাছালা উত্তাপাম চ' লেটছ খাওঁ কেনেকুৱা লাগে আৰু এইটো হৈ গ'ল মাছালা উত্তাপাম আৰু ইয়াত আপোনালোকক অলপ চাটনি দিছে আৰু অলপ চাম্বাৰ দিছে এইটো নাৰিকলৰ চাটনি দিছে টেষ্ট মাছালা উত্তাপমটো ট্ৰাই কৰোঁ এতিয়া মানে এইটো কেনেকৈ খাই মই আজিলৈ খাই পোৱা নাই এইটো সঁচাকৈ চিৰিয়াছলি খাই পোৱা নাই মাছালা উত্তাপম চ' অলপ চাম্বাৰৰ লগত খাই চাওঁ অলপ চাটনিটো লগাই দিওঁ মাছালা উত্তাপম মই চেন্নাই গৈছিলোঁ ৰাষ্ট্ৰীয় একদম তাৰে মনত পৰিছে মই চিৰিয়াছলি বহুত ধুনীয়া একদম চাউথ ইণ্ডিয়ান ডিছটো বেষ্ট আছে ডিব্ৰুগড়ত বহুত ধুনীয়া ধুনীয়া ৰেষ্টুৰেণ্ট খুলি গ'ল মানে মানে খালি আহক আৰু মই আপোনালোকক ভিডিঅ' দি থাকিম নতুন নতুন ৰেষ্টুৰেণ্ট মানে নতুন নতুন ৰিজৰ্টৰ ভিডিঅ' দি থাকিম আপুনি খালি ছাবস্ক্ৰাইব কৰি লওক কাৰণ কি কি ভিডিঅ' লাগে কোনখন ৰিজৰ্ট কোনখন ৰেষ্টুৰেণ্টৰ ভিডিঅ' লাগে খালি কমেণ্ট বক্সত জনাই দিয়ক মই আপোনাক ভিডিঅ' দি আছোঁ আৰু থাকিলে মাছালা উত্তাপমটো কথা চিৰিয়াছলি বহুত ধুনীয়া বনাইছে ঠাণ্ডা হোৱাৰ আগতে খাই লৈ বহুত ধুনীয়া বনাইছে আজি ভাত নাখাওঁ
আলটিমেট দ্য চাট ডট কম এই রেস্টুরেন্টখন মানে চাটৰ কাৰণে ফেমাস আছে ইমান চাট মানে আছে ভেৰাইটিজ অফ চাট আছে আপোনালোকে আহক যদি চাটৰ কাৰণে আপোনালোকে যদি বহুত মানে শৌখিন হয় তেতিয়াহ'লে ইয়াত আহক এইটো হ'ল আলু টিকি চাটটো মানে ট্ৰাই কৰিম মচলা উত্তাপামটো বহুতেই ধুনীয়া আছিলে মানে একদম আপোনাৰ একদম খাই দিলে মানে একদম চেন্নাইলে মনত পৰি যাব চেষ্টি বহুত ধুনীয়া লাগিছে ইয়াৰ পাছতে মই আপোনাৰ আলু টিকিটো ট্ৰাই কৰোঁ এইটো আলু টিকি চাট হয় চ' এইটো কি কি আছে চাওঁ এবাৰ এইবিলাক ক্লোজ আহ পাপৰি চাট আছে পাপৰ আছে আৰু কি আছে এইটো পাপৰ আছে আৰু পাপৰে আৰু দহি বৰাৰ নিচিনা কিবা কিবি আছে ভাল লাগিছে চাই পিনে এইটো ভালেই লাগিছে ইয়াত চেহেৰাটোতো ঠিকেই আছে খাই চাওঁ কেনেকুৱা লাগে বঢ়িয়া মানে পেট ঠাণ্ডা ইয়াৰ পৰা দহি দি বনাই যাওঁ আৰু কোৱান্টিটিও ঠিকে আছে খাব গ'লে এইটো মানে দুটামানে খাব পাৰে আৰামছে আলু টিকি চাট আপোনালোকে আহিব পাৰে বহুত ধুনীয়া ধুনীয়া চাট আছে মই অকল আলু টিকি চাটটো মানে ট্ৰাই কৰি দেখাইছোঁ চেষ্টি মানে টেষ্ট মানে ধুনীয়া আছে ভাল আছে মানে ভেলু ফৰ মানি আলু টিকি চাটটো চেষ্টি বহুত আমেজিং মানে ভাল বনাইছে মানে কিবা এটা টেষ্ট ভাল বনাইছে আৰু যিহেতু এখন ৰেষ্টুৰেণ্ট চাটৰ কাৰণে ফেমাছ হয় বিভিন্ন ধৰণৰ চাট আপোনালোকে পাব আৰু আমাক তেখেতসকলে চাও দিছে তো গৰমত পুৰা গৰম হৈ আছে তথাপি চাহ মই খোৱা দেই ইয়াত চাহ খামেই চাট আৰু চাহ কম্বিনেশ্যন ঠিক আছে চাট কৰ ডট ৰেষ্টুৰেণ্টখন এতিয়া মই চলে বটৰে ট্ৰাই কৰোঁ চ' একচুৱেলি আপোনাৰ ৰাতিপুৱা যদি আপোনালোকে ব্ৰেকফাষ্ট কৰিব হয় বা মানে ডিনাৰো খাব হয় তেতিয়াহ'লে আপুনি চলে বটৰে ট্ৰাই কৰিব পাৰে চাওক এবাৰ আৰু ইয়াৰ প্ৰাইচটো মই আপোনালোকৰ মেনুখন দেখালে আপোনালোকে পোষ্ট কৰিলেও চাই ল'ব ইয়াৰ পোষ্টখন তো চলে বটৰে ট্ৰাই কৰোঁ চাওঁ ইয়াৰ কেনেকুৱা লাগে চলে বটৰটো এবাৰ চাওঁ ইয়াত মই বহুত ধুনীয়াকৈ ডাঙৰ ডাঙৰ চলে বটৰে খোৱা অভ্যাস আছে কিন্তু এইটো সৰুকৈ বনাইছে লেটছ চি ট্ৰাই কৰোঁ কেনেকুৱা ইয়াৰ মানে টেষ্টটো কেনেকুৱা দেখিবলৈ এটা ধুনীয়া লাগিছে চাওক এটা ডাঙৰ ডাঙৰকৈ মানে বনাইছে আৰু ভালকৈ এটা এটুকুৰা লৈ চাওঁ কেনেকুৱা লাগে খানাটো আপোনালোকে ৰাতিপুৱা ব্ৰেকফাষ্ট আহি পিনে কৰিব পাৰি ইয়াতে ভাল লাগিছে মানে চলি বটৰটো খাই ভাল লাগিছে ইয়াৰ লগতে আপোনালোকৰ এনেকৈ মানে দি দিছে চলি দি দিছে আৰু ইয়াতে চাওক পানী ঠিক আছে আৰু অলপ আলু এইটো আলু অলপ কিবা দি দিছে টিকা দি দিছে পিঁয়াজ চিয়াজ আছে চাটনি চাটনি আছে ধুনীয়াকৈ ঠিক আছে তো আপোনালোকে আহিব ট্ৰাই কৰিব মোৰো খাই কিবা এটা ভাল লাগিছে নেক্সটো খাই আছোঁ আমি এতিয়া দ্য চাট ডট কট মচলা উত্তপম আৰু চাট আৰু মোৰ লগত মোৰ ভাইটি খাই আছে কেনেকুৱা লাগিছে খাই চাটটো বঢ়িয়া আৰু উত্তপমটো কেনেকুৱা লাগিছে মচলা উত্তপমটো ঘৰত খোৱা নাই আজি ফাৰ্ষ্ট টাইম খাইছোঁ একদম ভাল চাউথ ইণ্ডিয়ান ডিছ এটা মানে চাউথ ইণ্ডিয়ান ডিছ আছে মই সেই চাউথ আছে মানে চেন্নাইলৈ মনত পৰিছে চ' আপোনালোকে গাইছ টু দ্য চাট ডট কৰ ৰেষ্টুৰেণ্টখন আহিলোঁ বহুতে ভাল লাগিলে খাই আমেজিং ফুড আছে ডিব্ৰুগড় নতুন খুলিছে মাত্ৰ এসপ্তাহ আছে খোলা চ' আপোনালোকে আহিব পাৰে বিভিন্ন ধৰণৰ চাট আৰু বিভিন্ন ধৰণৰ চাউথ ইণ্ডিয়ান ফুড আৰু ৰেষ্টুৰেণ্টৰ মানে সেই নিজে চাই লওক মেনুখন অলৰেডি মই দেখাই দিলোঁ চ' আহক নতুন ৰেষ্টুৰেণ্ট ইয়াৰ প্ৰপাৰ এড্ৰেছটো হয় তো প্ৰপাৰ এড্ৰেছটো হৈছে দ্য চাট ডট কৰ এইটো হৈ গ'ল আমাৰ খলিহামাৰীত আছোঁ নৱা ফাৰ্নিচাৰ আছে ওচৰতে এইফালে গ'লে থানা চাৰিআলি পাই যাব আপোনালোকে ঠিক আছে আৰু দ্য চাট কৰ দ্য ফুড ইনফিনিটি লাগি আছে আপোনালোকে চাগে গম পায় মেবি ডিব্ৰুগড় বহুতে ভাল ৰেষ্টুৰেণ্ট ফুড ইনফিনিটি নেক্সট ভিডিঅ' মই আপোনালোকক ইয়াত দি আছোঁ দ্য চাট ডট কৰ তাৰ কিনাৰতে লাগি আছে আৰু এইখন আমাৰ নৱা ফাৰ্নিচাৰ খলিহামাৰীত আছোঁ জেল ৰোড এইটো হৈ গ'ল জেল ৰোড আৰু এইখন হ'ল নৱা ফাৰ্নিচাৰ নৱা ফাৰ্নিচাৰ মোটামুটি অপজিটে চাব দ্য চাট ডট কৰ ডিব্ৰুগড় নতুন খুলিছে মানে ৰেষ্টুৰেণ্ট আপুনি আহিব পাৰে আৰু আহি পিনে এবাৰ ট্ৰাই কৰক ঠিক আছে আৰু এখন ফুড ইনফিনিটি ইয়াৰ নেক্সট ভিডিঅ'টো মই আপোনালোক দি আছোঁ আৰু এইফালে খলিহামাৰী যায় খলিহামাৰীতে আছোঁ আৰু এইফালে আৰু এম ডি কে কলেজ ফালে গুচি যায় তো ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ গাইজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আকৌ লগ পাম নতুন এখন নতুন এটা ভিডিঅ' লৈ